2036 অলিম্পিকৰ বাবে চলিছে প্ৰস্তুতি। মিজোৰামত অনুষ্ঠিত হৈছে স্পৰ্টছ কনক্লেভ, লক্ষ্য উত্তৰ পূবৰ খেলুৱৈসকলৰ উত্তৰণ। 2036ত ভাৰতলৈ অলিম্পিক অনাৰ প্ৰয়াস, উত্তৰ পূবৰ অন্যতম ৰাজ্য মিজোৰামৰ। আইজলৰ ফকলেণ্ডৰ বেপ্টিষ্ট চেণ্টাৰত অনুষ্ঠিত স্পৰ্টছ কমপ্লেক্সত এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী পু লালদুহোমাই। এই কনক্লেভত উপস্থিত আছে অসমৰ ক্ৰীড়ামন্ত্ৰী নন্দিতা কাৰ্লোচাও, উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যৰ ক্ৰীড়ামন্ত্ৰীৰ লগতে দেশৰ বহুকেইটা ক্ৰীড়া সংগঠনৰ বিষয়ববীয়া অলিম্পিয়ানে অংশ লৈছে এই বৃহৎ স্পৰ্টছ কনক্লেভত। আগন্তুক 2036ত অনুষ্ঠিত হ'বলগীয়া অলিম্পিকৰ বাবে উত্তৰ পূবৰ পৰা এক বৰ্ণিল আৰম্ভণি কৰাৰ পণেৰে সকলো একত্ৰিত হৈছে এই কনক্লেভত। এই কনক্লেভৰ জৰিয়তে উত্তৰ পূবৰ বিভিন্ন ক্ষেত্ৰৰ খেলুৱৈসকলক সাজু কৰি তোলাৰ লগতে প্ৰশিক্ষণ আৰু বিশ্বমানৰ খেলুৱৈ হিচাপে গঢ়ি তোলাৰ লক্ষ্য লোৱা হৈছে। Yeah, if I'm not mistaken, this is the first kind in the country, and we have a very good sports minister here, and under his leadership, we will be able to achieve something in the next coming Olympic 2026. দেশৰ যুৱ খেলুৱৈসকলক আগন্তুক অলিম্পিকলৈ সাজু কৰাৰ লগতে অলিম্পিকলৈ তৃণমূল পৰ্যায়ৰ পৰাই যুৱ প্ৰতিভাসমূহক আত্মবিশ্বাসী কৰি তোলা আৰু আন্তঃগাঁথনি উন্নয়নত গুৰুত্ব আৰোপ কৰা হৈছে। ভিজন 2036 অলিম্পিকলৈ সাজু হৈছে সকলো। উল্লেখযোগ্য যে এই স্পৰ্টছ কনক্লেভত ভাগ লৈছে কেইবাগৰাকীও অলিম্পিয়ান, খেলুৱৈ তথা ক্ৰীড়া সংগঠকে। এই কনক্লেভতে মুকলি কৰা হয় এটা শুভংকৰ। মিজোৰামৰ পৰা নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।